নমস্কাৰ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ই-লাৰ্ণিং প্লেটফৰ্ম বাই দ্য বুকলৈ। বাই দ্য বুকত UPSC, APSC আৰু বিভিন্ন চিভিল ছাৰ্ভিচ সেৱাৰ ভাল কোৱালিটিৰ কোৰ্চ আপোনালোকে ইয়াত উপলব্ধ পাব। প্ৰথমটো কোৰ্চ যিটো আমি ষ্টাৰ্ট কৰিছোঁ সেইটো হৈছে ইণ্ডিয়ান পলিটি আৰু এইটো প্ৰেজেণ্ট কৰিছোঁ মই নিজে পঞ্চানন দত্ত বৰাই। ব'লক প্ৰথমটো ভিডিঅ' আমি আৰম্ভ কৰোঁ। ইণ্ডিয়ান পলিটিৰ প্ৰথমটো চেপ্টাৰ যিটো আমি ডিছকাছ কৰিম সেইটো হৈছে হিষ্টৰিকেল বেকগ্ৰাউণ্ড। হিষ্টৰিকেল বেকগ্ৰাউণ্ড বহুতেই জৰুৰী হয় আমাৰ যেতিয়া আমি ইণ্ডিয়ান পলিটি গোটেইটো ভালকৈ ডিছকাছ কৰিবলৈ যাওঁ। চ' প্ৰথম আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো ক্লিয়াৰ কৰি লওঁ। হিষ্টৰিকেল বেকগ্ৰাউণ্ড চেপ্টাৰটো আমি দুটা ভাগত ভগাই লৈছোঁ। আমাৰ পঢ়াৰ সুবিধা হ'বৰ কাৰণে আমি দুটা ভাগত ভগাই ল'লোঁ। প্ৰথমটো ভাগত আমি ডিছকাছ কৰিম দ্য কোম্পানী ৰুল। কোম্পানী ৰুল মানে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আণ্ডাৰত যেতিয়া আছিলে শাসনকালটো, আৰু নেক্সটটো হৈছে দ্য ক্ৰাউন ৰুল। ক্ৰাউন ৰুল তেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা ব্ৰিটিছ গভৰ্ণমেণ্টে শাসনটো নিজৰ হাতলৈ শ্বিফ্ট কৰিলে। ঠিক আছে, এতিয়া আপোনালোকৰ মনলৈ আহিব পাৰে যে মই ইয়াত কোম্পানী ৰুলত 1773 পৰা কিয় লৈছোঁ। 1773 পৰা সেইকাৰণে লৈছোঁ কাৰণ কেলৈ ন' ডাউট ব্ৰিটিছ আহি গৈছিলে 1600, কিন্তু ব্ৰিটিছে যিখিনি তেখেতলোক আহিছিলে মষ্টলি ট্ৰেডাৰ হিচাপে। তো তেখেতলোকে বাণিজ্য ভিত্তিতে আহিলে, ইণ্ডিয়াত ভৰি ৰাখিলে আৰু তেখেতলোকে প্ৰথম ট্ৰেডিঙে কৰিছিলে। কিন্তু কি হ'ল লেটাৰ পাৰ্টৰ পৰা পিছফাললৈ এনেকুৱা হ'ল যে ব্ৰিটিছে ইণ্ডিয়াৰ এডমিনিষ্ট্ৰেশ্যনত ভৰি ৰখা ষ্টাৰ্ট কৰিলে। ইণ্ডিয়াৰ বহুত ৰজাৰ লগত ৱাৰ আৰু তেখেতলোকে টেৰিটৰি অকুপাই কৰা ষ্টাৰ্ট কৰিলে, যাৰ কাৰণে তেখেতলোক এডমিনিষ্ট্ৰেশ্যন লাইনত সোমোৱা ষ্টাৰ্ট কৰিলে ইণ্ডিয়াৰ। তেখেতলোকে ইণ্ডিয়াক এক প্ৰকাৰে ক'ব গ'লে নিজৰ ৰাজত্ব কৰিবলৈ ষ্টাৰ্ট কৰিলে। ইণ্ডিয়াৰ বহুত বেলেগ বেলেগ ৰজা কিংডমছবোৰ তেখেতলোকে নিজৰ যুদ্ধ কৰি নিজৰ হাতলৈ আনিলে আৰু তাত ৰুল বনোৱা ষ্টাৰ্ট কৰিলে। 1773 পৰা 1858লৈকে ইষ্ট ইণ্ডিয়া কোম্পানীৰ আণ্ডাৰত ৰুল বনিলে ইণ্ডিয়াত। ব্ৰিটিছ গভৰ্ণমেণ্টে ব্ৰিটিছ পাৰ্লিমেণ্টতে বনিছিলে, কিন্তু তেতিয়াও শাসনকাল আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত। 1858 পৰা কি হ'ল ব্ৰিটিছ গভৰ্ণমেণ্টে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা ৰুলটো নিজৰ হাতলৈ ট্ৰান্সফাৰ কৰিলে। এতিয়া 1858 পাছৰ পৰা ইণ্ডিয়াত ইষ্ট ইণ্ডিয়া কোম্পানী নহয়, ডাইৰেক্টলি ব্ৰিটিছ ক্ৰাউনে ৰুল কৰা ষ্টাৰ্ট কৰিলে। চ' আমি দুইটা ভাগত ডিছকাছ কৰিম গোটেই চেপ্টাৰটো হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ। প্ৰথম আমি চাম দ্য কোম্পানী ৰুল। কোম্পানী ৰুলৰ আণ্ডাৰত যিমানখিনি এক্ট আছিলে, যিমানখিনি ল' পাছ হ'ল, সেইখিনি আমি এটা এটাকৈ ডিছকাছ কৰিম। দ্য কোম্পানী ৰুল, ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যেতিয়া ৰুল কৰিছিলে। ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিলে 1600ত, কিন্তু 1773 পাছৰ পৰা ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰুলৰ আণ্ডাৰত ইয়াত বহুতো ৰুলছ এক্টছ পাছ কৰা ষ্টাৰ্ট হ'ল। অ'কে, তো এইকেইটা দেখিব পাৰে আপোনালোকে দেখিছে ইয়াত 7টা এক্ট পাছ হৈছিলে। যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰুল আছিলে ইণ্ডিয়াত, তেতিয়া 7টা এক্ট পাছ হৈছিলে। প্ৰথমটো হৈছে দ্য ৰেগুলেটিং এক্ট অফ 1773, পিটছ ইণ্ডিয়া এক্ট অফ 1784, চাৰ্টাৰ এক্ট অফ 1786, চাৰ্টাৰ এক্ট অফ 1793, চাৰ্টাৰ এক্ট অফ 1813, চাৰ্টাৰ এক্ট অফ 1833, চাৰ্টাৰ এক্ট অফ 1853। কিন্তু ইয়াত মন কৰিবলগীয়া কথা এইটো যে আমি যদি এক্সাম পইণ্ট অফ ভিউৰ পৰা চাওঁ, তেতিয়া UPSC তাৰপিছত APSC বহুত এনেকুৱা এক্সামত, চিভিল ছাৰ্ভিচ এক্সামত মষ্টলি এই গোটেইকেইটা ৰুল, গোটেইকেইটা এক্ট আমাৰ কাৰণে ইম্পৰ্টেণ্ট নহয়। আমি গোটেইকেইটা চাবৰ দৰকাৰ নাই, কাৰণ কেলৈ যেতিয়া কুৱেশ্যনছৰ কথা আহে, কুৱেশ্যনছ মষ্টলি আহে 4টা এক্টৰ পৰা। চ' আমি কোম্পানী ৰুলৰ আণ্ডাৰত গোটেইকেইটা এক্ট চোৱাৰ দৰকাৰ নাই। আমি মষ্টলি চাম, আমি যোনখিনি ডিপত গৈ মেলি পঢ়িম সেইখিনি হৈছে ৰেগুলেটিং এক্ট অফ 1773, পিটছ ইণ্ডিয়া এক্ট অফ 1784, চাৰ্টাৰ এক্ট অফ 1833, চাৰ্টাৰ এক্ট অফ 1853। এই 4টা যিকেইটা এক্ট হৈছে, এই 4টা এক্ট আমাৰ এক্সাম চেণ্ট্ৰিক হয়, আৰু এক্সামৰ ফালৰ পৰা যদি চাব যাওঁ এই 4টা এক্ট চবতকৈ ইম্পৰ্টেণ্ট হয়। আৰু আমি এই 4টা এক্টে বহুত ভালকৈ ডিপলি গৈ পঢ়িম। এনেকুৱা নহয় যে আমি এই বাকী মাজৰ 3টা এক্ট এৰি দিম, আমি এইকেইটা ডিছকাছ কৰিম, কিন্তু ওপৰে ওপৰে কৰিম। মষ্টলি আমাৰ ফ'কাছ থাকিব এই 4টা এক্টত। অ'কে, আমি এই গোটেই 4টা এক্ট ডিপলি পঢ়িম, তাৰ আগতে একবাৰ আমি ক্ৰাউন ৰুলৰ আণ্ডাৰত যিমানকেইটা এক্ট আছিলে সেইকেইটা এবাৰ ওপৰে ওপৰে চাই লওঁ। ক্ৰাউন ৰুল তেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল যেতিয়া 1857 ৰিভল্ট অফ 1857 যেতিয়া হৈছিলে, তাৰপিছত ব্ৰিটিছ গভৰ্ণমেণ্টে ইণ্ডিয়াৰ এডমিনিষ্ট্ৰেশ্যনটো, ইণ্ডিয়াক ৰুল কৰাৰ যিটো পাৱাৰটো বা যিটো গ্ৰাণ্ট কৰিছিলে ইষ্ট ইণ্ডিয়া কোম্পানীক,
ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা নিজৰ হাতলৈ শ্বিফ্ট কৰিলে নিজৰ হাতলৈ যেতিয়া পাৱাৰটো শ্বিফ্ট কৰিলে তেতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টে ডাইৰেক্টলি ইণ্ডিয়াত ৰুল কৰা ষ্টাৰ্ট কৰিলে তেতিয়া কোনো ইষ্ট ইণ্ডিয়া কোম্পানীৰ নামত ৰুল কৰা নাছিলে ব্ৰিটিছে নিজে ৰুল কৰা ষ্টাৰ্ট কৰিলে তাৰপিছত কি হ'ল ব্ৰিটিছ গভৰ্ণমেণ্টৰ আণ্ডাৰত এইকেইটা ৰুল পাছ হ'ল 1858 পৰা একদম লাষ্ট ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্টলৈকে এই 7টা ৰুল 7টা ল বা 7টা এক্ট ক'ব গ'লে পাছ হ'ল প্ৰথমটো হৈছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858 ছেকেণ্ডটো ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1861 ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892 ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1909 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1919 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1935 ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট অফ 1947 এইকেইটা ক্ৰাউন ৰুলৰ আণ্ডাৰত আছিলে যিকেইটা এক্ট পাছ হ'ল আৰু ইয়াৰ আমি যেতিয়া ক্ৰাউন ৰুল পঢ়িম তেতিয়া আমাৰ গোটেই এক্টকেইটা ইম্পৰ্টেণ্ট হয় আমাৰ কোম্পানী ৰুলৰ আণ্ডাৰত যেনেকৈ স্পেচিফিকেলি ৰেগুলেটিং এক্ট ইষ্ট ইণ্ডিয়া এক্ট চাৰ্টাৰ এক্ট অফ 1833 1853 এই চাৰিটাই অকল ইম্পৰ্টেণ্ট কিন্তু ক্ৰাউন ৰুলৰ আণ্ডাৰত গোটেইকেইটা এক্টেই ইম্পৰ্টেণ্ট আমি গোটেইকেইটাই ডিপলি গৈ ভালকৈ পঢ়িব লাগিব ঠিক আছে এতিয়া আমি কোম্পানী ৰুলৰ আণ্ডাৰত যিমানকেইটা এক্ট পাছ হৈছিলে গোটেইকেইটা এটা এটাকৈ ভালকৈ পঢ়িব ফাৰ্ষ্টটো হৈছে ৰেগুলেটিং এক্ট অফ 1773 ৰেগুলেটিং এক্ট অফ 1773 পঢ়া আগত একচুৱেলি এইটো ফাৰ্ষ্ট এক্ট আছিলে যিটো ইষ্ট ইণ্ডিয়া কোম্পানীৰ টাইমত পাছ হৈছিলে এইটো ফাৰ্ষ্ট এক্ট হোৱাৰ কাৰণে কথাটো কি হ'ল আমি অলপ বেক ট্ৰেকত গৈ অলপ বেকগ্ৰাউণ্ডটো চাব লাগিব সেইটো সময়ত চিনেৰিঅ' কি আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী ইণ্ডিয়াত থকা অৱস্থাত চিনেৰিঅ'টো কি আছিলে আৰু কি ফেক্টৰ যোগ হ'ল আৰু লাষ্টত গৈ পিনি ৰেগুলেটিং এক্টটো পাছ কৰিবলগীয়া হ'ল প্ৰথমতেতো সিহঁতিতো 1600 চনতে আহিছিলে লাহে লাহে গৈ পিনি সিহঁতি ইমান বছৰ থাকিলে ইণ্ডিয়াত ব্ৰিটিছ কিন্তু 1773তে কিয় প্ৰয়োজন হ'ল ৰেগুলেটিং এক্টটো পাছ কৰিবলৈ তাৰ আগততো হেৰি ভালকৈ চলি আছিলে তাত বহুত ফেক্টৰ আছিলে যিখিনি লগ লাগি এনেকুৱা এটা চিটুৱেশ্যন আহি গ'ল যাতে যে ৰেগুলেটিং এক্টটো পাছ কৰিবলগীয়া হ'ল আমি সেই গোটেই চিটুৱেশ্যনখিনি এটা এটাকৈ ভালকৈ চাম তাৰ আগত আমি চমুকৈ এটা জাষ্ট বেকগ্ৰাউণ্ড এটা চেক কৰি লওঁ ইষ্ট এই 1773 ৰেগুলেটিং এক্ট পাছ হোৱাৰ আগত ঠিক আছে চাওক প্ৰথম পইণ্টটো দ্য ব্ৰিটিছ কেম টু ইণ্ডিয়া ইন 1600 এজ ট্ৰেডাৰ্ছ ইন দ্য ফৰ্ম অফ ইষ্ট ইণ্ডিয়া কোম্পানী এইটোতো আমি জানোৱেই ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী নামৰ ব্যৱসায়িক প্ৰতিষ্ঠান এটা হৈ ইণ্ডিয়াত প্ৰৱেশ কৰিছিলে আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ ওচৰত এখন চাৰ্টাৰ আছিলে এই চাৰ্টাৰত কি আছিলে চাৰ্টাৰত আছিলে এক্সক্লুজিভ ৰাইটছ অফ ট্ৰেডিং ইন ইণ্ডিয়া তাৰ মানে হৈছে এই চাৰ্টাৰখনৰ অন্তৰ্গত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওচৰতহে অকল ৰাইট আছিলে ইণ্ডিয়াত আহি ব্যৱসায় কৰাটো ইষ্ট ইণ্ডিয়া কোম্পানীৰ বাহিৰে কোনো ব্ৰিটিছ কোম্পানীৰ ওচৰত এই অধিকাৰ নাছিলে যে সেই কোম্পানী আহি ইণ্ডিয়াত ট্ৰেডিং কৰিব পাৰে সেইটো পাৱাৰ অকল ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওচৰত আছিলে আৰু এই চাৰ্টাৰখন য'তে ৰাইটখিনি আছিলে চাৰ্টাৰখন কোনে ইষ্ট ইণ্ডিয়া কোম্পানীক দিছিলে এখন দিছিলে সেই সময়ৰ ৰাণী কুইন এলিজাবেথ ওৱানে ইষ্ট ইণ্ডিয়া কোম্পানীক সেইখিনি পাৱাৰ দিছিলে যে তেওঁলোক গৈ ইণ্ডিয়াত ট্ৰেড কৰিব পাৰে আৰু এক্সক্লুচিভ ৰাইট আছিলে মানে ইষ্ট ইণ্ডিয়া কোম্পানীৰ বাহিৰে কোনো ট্ৰেডিং কৰিব নোৱাৰে ইণ্ডিয়াত ঠিক আছে থাৰ্ড পইণ্টটো আমি চাওঁ এতিয়া থাৰ্ড পইণ্টত আহি আমি কথা এটা ন'টিচ কৰোঁ যে ব্ৰিটিছ আহিছিলে প্ৰথম 1600ত আৰু তেখেতলোক আছিলে পিয়'ৰ বিজনেছমেন বিজনেছ কৰিবলৈ আহিছিলে কিন্তু যেতিয়া টাইম আগবাঢ়ি গ'ল ব্ৰিটিছৰ আচল ৰংটো দেখুওৱা ষ্টাৰ্ট কৰিলে ব্ৰিটিছে কি কৰিলে তেখেতলোকৰ মনত ডমিনেন্সটো আহি গ'ল তেখেতলোক ইণ্ডিয়াৰ এডমিনিষ্ট্ৰেশ্যনত সোমোৱা ষ্টাৰ্ট কৰিলে তেখেতলোক বহুত বেলেগ ৰাজ্য আমাৰ ইণ্ডিয়াৰ বেলেগ ৰজাৰ ৰাজ্য তেওঁলোকে যুদ্ধ লাগি সেই ৰাজ্য নিজৰ দখলত আনি ল'লে ঠিক তেনেকৈ 1757ত ঠিক তেনেকুৱাকৈ এখন যুদ্ধ হৈছিলে যাৰ নাম হ'ল বেটেল অফ প্লাছি যুদ্ধ হৈছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰবাৰ্ট ক্লাইভ আৰু ইণ্ডিয়াৰ নৱাব চিৰাজ-উদ-দৌলা অফ বেংগল চিৰাজ-উদ-দৌলা বেংগলৰ আছিলে তেতিয়া তেখেত চিৰাজ-উদ-দৌলাৰ লগত ইষ্ট ইণ্ডিয়া কোম্পানীৰ যুদ্ধ হৈছিলে আৰু সেই যুদ্ধৰ ফলাফল কি হ'ল ব্ৰিটিছে বেংগল অকুপাই কৰি ল'লে সেইটো হৈছিলে বেটেল অফ প্লাছি 1757ত ব্ৰিটিছে বেংগল অকুপাই কৰিছিলে তেতিয়া তো তেখেতলোক নিজৰ ব্ৰিটিছ কি হ'ল ব্ৰিটিছে তেতিয়া নিজৰ পাৱাৰ ডমিনেন্স কৰা ষ্টাৰ্ট কৰিলে ইণ্ডিয়াত
আৰু থাৰ্ড পইণ্টটো চাওক 1757 বেটেল অফ প্লাছিৰ পাছত 1765 আৰু এখন যুদ্ধ হ'ল সেই যুদ্ধখন আছিলে বেটেল অফ বাক্সাৰ এতিয়া আপোনালোকে থাৰ্ড পইণ্টটো চাওক আফটাৰ উইনিং দ্য বেটেল অফ বাক্সাৰ দ্য ট্ৰিটি অফ এলাহাবাদ ৱাজ চাইনড ইন 1765 which gave Diwani rights, that is rights over revenue and civil justice to East India Company. ইয়াত কি বুজাইছে যে 1764 একচুৱেলি যিখন বেটেল অফ বাক্সাৰ হৈছিলে বেটেল অফ বাক্সাৰ কাৰ মাজত হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানী আৰু তেতিয়াৰ মোগল এম্পায়াৰ শ্বাহ আলম টুৰ মাজত ঠিক আছে এই বেটেলখনত কি হ'ল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে মোগল এম্পায়াৰক হৰুৱাই দিলে আৰু হৰুৱাৰ পাছত এটা কণ্ডিশ্যন ৰাখিলে সেই কণ্ডিশ্যনটো ৰাখিলে ট্ৰিটি অফ এলাহাবাদত বেটেলখন জাষ্ট হোৱাৰ বেটেল হৈছিলে 1764 এক বছৰৰ পাছত যেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী জিকিলে বেটেল তাৰ 1765 এবছৰৰ পাছত ট্ৰিটি অফ এলাহাবাদ চাইন হ'ল ট্ৰিটি অফ এলাহাবাদত কি আছিলে স্পেচিফিকেলি তাত কোৱা হ'ল যে ঠিক আছে মোগল এম্পায়াৰক ক'লে ব্ৰিটিছে যে ঠিক আছে আপুনি হাৰিলে ঠিক আছে কিন্তু আমি আপোনাক আপোনাৰ জেগাৰ এডমিনিষ্ট্ৰেটিভ ৰাইটছখিনি যিখিনি আপোনাৰ এডমিনিষ্ট্ৰেটিভ পাৱাৰ আছিলে আপোনাৰ ৰাজ্যৰ আমি সেইখিনি আপোনাৰ পৰা কাঢ়ি নলওঁ আপুনি ৰাখিব পাৰে এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ কিন্তু আপোনাৰ এৰিয়াৰ যিমানখিনি ৰেভিনিউ আৰু চিভিল জাষ্টিছ ৰাইটছ আছিলে সেইখিনি যিমান পাৱাৰ আছিলে ৰেভিনিউ আৰু চিভিল জাষ্টিছৰ পাৱাৰখিনি সেইখিনি ব্ৰিটিছে লৈ ল'ব সেইখিনি আমি লৈ ল'ম বুলি ক'লে ব্ৰিটিছে ঠিক আছে চ' তাৰপিছত আমি কি দেখোঁ বেটেল অফ বাক্সাৰৰ পাছত বেংগলত ডুৱেল ফৰ্ম অফ গভৰ্ণমেণ্ট ষ্টাৰ্ট হ'ল ডুৱেল ফৰ্ম অফ গভৰ্ণমেণ্ট ডুৱেল ফৰ্ম বুলি কেলৈ কোৱা হয় প্ৰথম ফৰ্মটো হৈছে নিজামিয়াত আছিলে কাৰ হাতত নিজামিয়াত আছিলে নৱাব অফ মোগল এম্পায়াৰৰ হাতত নিজামিয়াত থাকিলে অ'কে নিজামিয়াত ফৰ্ম অফ গভৰ্ণমেণ্ট নিজামিয়াতত কি আছে আমি জানোৱেই এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ আৰু ছেকেণ্ড ফৰ্ম অফ গভৰ্ণমেণ্টটো হ'ল দিৱানী ফৰ্ম অফ গভৰ্ণমেণ্ট দিৱানী কাৰ হাতত থাকিলে দিৱানী থাকিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আৰু দিৱানী মানে কি হয় ৰাইটছ অভাৰ ৰেভিনিউ এণ্ড চিভিল জাষ্টিছ ঠিক আছে নেক্সট পইণ্টটোলৈ আহোঁ এতিয়া ইয়াত কোৱা হৈছে ইষ্ট ইণ্ডিয়া কোম্পানী হেড 24 মেম্বাৰ্ছ ইন দ্য কোৰ্ট অফ ডাইৰেক্টৰ্ছ এইটো বহুতবাৰ এই কুৱেশ্যনটো আহিছে বহুতবাৰ এক্সামত APSCটো আহিছে ইনফেক্ট UPSCত বহুতবাৰ আহিছে এইটো কুৱেশ্যন যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ কোৰ্ট অফ ডাইৰেক্টৰ্ছ কেইজন আছিলে ইন দ্য টাইম ৱেন ৰেগুলেটিং এক্ট অফ 1773 ৱাজ পাছড ৰেগুলেটিং এক্ট 1773 যেতিয়া পাছ হৈছিলে তেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ কেইজন কোৰ্ট অফ ডাইৰেক্টৰ্ছ আছিলে 24 মেম্বাৰ্ছ 24জন আছিলে এইটো মনত ৰাখিব আপোনালোকে 24 কোৰ্ট অফ ডাইৰেক্টৰ্ছ আছিলে আৰু এই কোৰ্ট অফ ডাইৰেক্টৰ্ছৰ ইলেক্ট কোনে কৰিছিলে কোৰ্ট অফ ডাইৰেক্টৰ্ছক ইলেক্ট কৰিছিলে কোৰ্ট অফ প্ৰপাৰেটৰ্ছ একবাৰ ভালকৈ চাই লওক কোৰ্ট অফ ডাইৰেক্টৰ্ছ মানে কি হয় আমাৰ যেনেকৈ মডাৰ্ণ ডে কোনো এটা মাল্টিনেশ্যনেল কোম্পানীত থাকে ব'ৰ্ড অফ ডাইৰেক্টৰ্ছ ৰাইট সেই ব'ৰ্ড অফ ডাইৰেক্টৰ্ছে গোটেই কোম্পানীৰ মেনেজমেণ্ট চাই গোটেই কোম্পানীৰ ৰুলছ এণ্ড ৰেগুলেশ্যন কেনেকৈ কোম্পানী চলিব সেইটো যেনেকৈ ডিচিজন মেকিং যিটো অথৰিটি থাকে ব'ৰ্ড অফ ডাইৰেক্টৰ্ছ যেনেকৈ আজিকালি কোম্পানীৰ সেইটো সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীৰো যিখিনি মেম্বাৰ আছিলে যোনে টপ মেনেজমেণ্টত আছিলে যোনে কোম্পানী চলাইছিলে একচুৱেলি তেখেতলোকক কোৰ্ট অফ ডাইৰেক্টৰ্ছ বুলি কোৱা হৈছিলে আৰু কোৰ্ট অফ ডাইৰেক্টৰ্ছে চব ডিচিজন লৈছিলে কোম্পানীৰ ঠিক আছে আৰু সেই কোৰ্ট অফ ডাইৰেক্টৰ্ছক যিখিনি মানুহে ইলেক্ট কৰিছিলে তেওঁলোকক কোৱা হৈছিলে কোৰ্ট অফ প্ৰপাৰেটৰ্ছ আৰু কোৰ্ট অফ প্ৰপাৰেটৰ্ছ কোন আছিলে তেখেতলোক আছিলে ষ্টেক হোল্ডাৰ্ছ অফ EIC ষ্টেক হোল্ডাৰ্ছ মানে কি বুজে আপুনি ষ্টেক হোল্ডাৰ্ছ মানে হৈছে যাৰ পইচা ইনভেষ্ট আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীত যোনে ইষ্ট ইণ্ডিয়া কোম্পানীক ফাইনেন্সিয়েলি ছাপোৰ্ট কৰিছিলে যাৰ পইচা লাগি আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীক সেইখিনি মানুহক কোৱা হৈছিলে কোৰ্ট অফ প্ৰপাৰেটৰ্ছ আৰু কোৰ্ট অফ প্ৰপাৰেটৰ্ছে কাক ইলেক্ট কৰিছিলে কোৰ্ট অফ ডাইৰেক্টৰ্ছ ঠিক আছে নেক্সট পইণ্টলৈ আহোঁ ইষ্ট ইণ্ডিয়া কোম্পানী paid 4 lakh pounds yearly as tax to the British government. ইষ্ট ইণ্ডিয়া কোম্পানী কোনে বনাইছিলে ইষ্ট ইণ্ডিয়া কোম্পানী এটা ট্ৰেডিং কোম্পানী আছিলে আণ্ডাৰ ব্ৰিটিছ গভৰ্ণমেণ্ট ব্ৰিটিছেহে পঠাইছিলে ইষ্ট ইণ্ডিয়া কোম্পানীক চ' ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ইয়াত ইণ্ডিয়া যিমানখিনি ট্ৰেডিং কৰিছিলে তাৰ বিনিময়ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ব্ৰিটিছ গভৰ্ণমেণ্টক বছৰেকীয়া টেক্স প্ৰভাইড কৰিছিলে বছৰে টেক্স দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টক কিমানকৈ দিছিলে টেক্স 4 lakh pounds yearly 4 লাখ পাউণ্ড বছৰেকীয়া দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টক এজ টেক্স
আৰু এনেকুৱা নহয় যে অকল টেক্সে দিছিলে আৰু তাৰ বিনিময়ত একো পোৱা নাছিলে একচুৱেলি ইন ৰিটাৰ্ণ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যিখিনি টেক্স দিছিলে তাৰ ৰিটাৰ্ণত কি পাইছিলে ব্ৰিটিছ ৰয়েল আৰ্মিৰ পৰা ছাপোৰ্ট পাইছিলে যেতিয়াই ইণ্ডিয়াত তেওঁলোকৰ যুদ্ধ হৈছিলে বা বেলেগ কাজিয়া হৈছিলে কোনোবা ৰজাৰ লগত সেইবোৰ সময়ত ব্ৰিটিছ ৰয়েল আৰ্মিৰ ছাপোৰ্ট পাইছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওচৰত নিজৰ আৰ্মি আছিলে ন' ডাউট কিন্তু যেতিয়াই তেওঁলোকৰ ডাঙৰ যুদ্ধ হয় ইণ্ডিয়াৰ কোনোবা ৰজাৰ লগত বা মোগল এম্পায়াৰৰ লগত তেতিয়া তেওঁলোকক বহুত দৰকাৰ হৈছিলে আৰ্মিৰ আৰু সেই আৰ্মিৰ দৰকাৰটো কোনে পূৰণ কৰিছিলে ব্ৰিটিছ ৰয়েল আৰ্মিয়ে ঠিক আছে অ'কে নেক্সট আমি চাওঁ এতিয়া আমি ইয়াৰলৈকে দেখিছোঁ যে চাওক ইষ্ট ইণ্ডিয়া কোম্পানী ইমান প্ৰফিটেবল অৰ্গেনাইজেশ্যন হয় যে বছৰেকি 4 লাখ টকা পাউণ্ড কৰে তেওঁলোকে দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টক 4 লাখ পাউণ্ডছ এজ টেক্স দিছিলে ব্ৰিটিছ গভৰ্ণমেণ্টক কিন্তু 1768ৰ পৰা 1772 লৈকে 1772 মানে ৰেগুলেটিং এক্ট পাছ হোৱা জাষ্ট এবছৰ আগৰলৈকে সেই 4 বছৰ পিৰিয়ডটো 1768ৰ পৰা 72 লৈকে এই 4 বছৰ পিৰিয়ডটো ইষ্ট ইণ্ডিয়া কোম্পানীৰ ফাইনেন্সিয়েল যিখিনি কণ্ডিশ্যন আছিলে ফাইনেন্সিয়েল কণ্ডিশ্যনটো বহুত বেয়া হৈ গ'ল তেওঁলোক পইচা লুজ কৰি আছিলে ইচ এণ্ড এভৰি ডে তেওঁলোকৰ কিন্তু গেইন হোৱা নাছিলে কোম্পানীটো বহুত লছত চলি আছিলে আৰু এটা পইণ্ট এনেকুৱা আহি গ'ল 1772ত যে তেওঁলোক একেবাৰে বেংক্ৰাফ্ট হৈ গ'ল তেওঁলোকৰ ওচৰত পইচা পাতি নাইকিয়া হৈ গ'ল একেবাৰে কোম্পানী চলাবলৈও পইচা নাই চ' সেইটো পজিশ্যনত যেতিয়া আহি গ'ল কোম্পানী তেতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টৰ চকুত পৰিলে যে আমি ইষ্ট ইণ্ডিয়া কোম্পানী পঠিয়াইছিলোঁ ইণ্ডিয়ালৈ ইমান আমাৰ প্ৰফিটো দি আছিলে আমাক ইনফেক্ট আমাৰ টেক্স ইমানকৈ দি আছিলে কিন্তু এতিয়া এনেকুৱা অৱস্থা হৈ গ'ল যে ইষ্ট ইণ্ডিয়া কোম্পানী একেবাৰে পইচাই নাই কোম্পানী চলাবলৈ পইচা নাই আৰু কোম্পানী ডুবি আছে ইন ৰেগুলাৰ বেচিছ চকুত পৰাৰ পিছত ব্ৰিটিছ গভৰ্ণমেণ্টে কি ভাবিলে যে নাই আমি এইটো কোম্পানী এনেকৈ ডুবিব দিব নোৱাৰোঁ চ' দেয়াৰ ফৰ টু ৰিভাইভ EIC লাষ্ট পইণ্টটো চাওক ব্ৰিটিছ কোম্পানী নহয় এইটো গভৰ্ণমেণ্ট হ'ব ব্ৰিটিছ গভৰ্ণমেণ্ট ইণ্ট্ৰডিউচ ৰেগুলেটিং এক্ট ইষ্ট ইণ্ডিয়া কোম্পানীক আকৌ এবাৰ ওপৰলৈ তুলি আনিবলৈ ব্ৰিটিছ গভৰ্ণমেণ্টে ৰেগুলেটিং এক্টটো পাছ কৰিলে ব্ৰিটিছ পাৰ্লিমেণ্টত কেতিয়া পাছ কৰিলে 1773 অ'কে এই এক্টটো পাছ কৰাৰ আঁৰত এটাই মেইন ৰিজন আছিলে সেইটো হৈছে টু ৰেগুলেট এণ্ড ছুপাৰভাইজ দ্য ৱৰ্ক অফ EIC ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমান কাম কাজ আছিলে গোটেই কাম কাজখিনি ভালকৈ ৰেগুলেট কৰা ভালকৈ নিয়ন্ত্ৰিত কৰা আৰু সেই কামখিনিক ছুপাৰভাইজ কৰা কাৰণ ইষ্ট ইণ্ডিয়া কোম্পানীটো নিজৰ মালিক হৈ পিনি আৰামছে কাম কৰি আছিলে ইণ্ডিয়াত তেওঁলোকৰ ওপৰত ছুপাৰভাইজ কৰিবলৈ কোনো নাছিলে ব্ৰিটিছ গভৰ্ণমেণ্টৰ ফালৰ পৰা চ' এজন ছুপাৰভাইজাৰী বডি এটা বনালে টু ছুপাৰভাইজ দ্য ৱৰ্ক অফ EIC এই ভিডিঅ'টো আমি ইমানতে শেষ কৰিছোঁ চ' আমি এই ভিডিঅ'টোত হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ ব্ৰিফলি এটা ইণ্ট্ৰডাকশ্যন চালোঁ আৰু লগতে ৰেগুলেটিং এক্ট অফ 1773ৰ বেকগ্ৰাউণ্ডটো ভালদৰে ষ্টাডি কৰিলোঁ নেক্সট ভিডিঅ' আমি যিটো চাম সেইটো আমি কণ্টিনিউ কৰিম হিষ্টৰিকেল বেকগ্ৰাউণ্ড সেইটো পাৰ্ট 2 আমাৰ বহুত সোনকালে ওলাব আৰু তাত আমি ইষ্ট ইণ্ডিয়া কোম্পানীৰ বেংক্ৰাফ্ট যে হৈছিলে তেওঁলোক যে বেংক্ৰাফ্টচি লেভেললৈ আহি গৈছিলে তাৰ ৰিজনছখিনি ভালদৰে ষ্টাডি কৰিম আৰু লগতে ৰেগুলেটিং এক্ট অফ 1773ৰ ফেক্টছ এণ্ড ফিচাৰ্ছখিনি ভালদৰে ষ্টাডি কৰিম আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে ভিডিঅ'টোত লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল বাইদা বুকক ছাবস্ক্ৰাইব কৰিব আৰু লগতে এইখন পেজত আমি আমাৰ গোটেই ছ'চিয়েল মিডিয়া হেণ্ডেলখিনি দিয়া আছে কাইণ্ডলি গৈ ফ'ল' কৰি ল'ব থেংক ইউ